আজি আমাৰ ঘৰত নতুন ৰেচিপি ভাত খাম আৰু ইয়া হৈছে এইবিলাক হৈছে কঁঠালৰ গুটি আৰু এই কঁঠালৰ গুটিৰে পিটিকা বনাই খাম আপোনালোকে খাইছে নে নাই কমেন্ট কৰি জনাব এইবিলাক সৰু থাকোতে এতিয়াও ব্যৱহাৰ মানে এতিয়া নাখাও কিন্তু আজি যেহেতু বহুত দিনৰ পাছত কঁঠালৰ গুটি আনিলো আৰু এতিয়া মই এইটো পিটিকা বনাম ঠিক আছে চাই থাকক মই ভিডিও কৰি আছো এফালে তো আৰু ইয়াত আছে আপোনালোকে চাওক এই যে শুকান জলকীয়া দেখিছে শুকান জলকীয়া আৰু ইয়াত মই কঁঠালৰ গুটি কেইটা গুড়ি কৰি গুড়ি কৰিব লাগিব তলত নমাই লোৱা না ইয়াত হেৰি কৰিব নোৱাৰো এটা এটাহে দিব লাগিছিল এটা এটা কিমান দিন তুমি ধৰা মোবাইল এতিয়া আকলিমা পুনৰবাৰ এটা এটাকে গুড়ি কৰি আছে চাওক আপোনালোকে জনাব আপোনালোকে কঁঠালৰ গুটি এনেকে পিটিকা বনাই খাই কেনেকুৱা পায় এইটো চাওক নাই নাই ইয়াত চাওক শুকান জলকীয়া আছে মই ইয়াত শুকান জলকীয়া এইটো একদম বেছি পুৰিছে ভাজিছে যে বেছি সেইটো চাওক পুৰি গৈছে বেছি হ'ব একো নাই ইয়াত আছে পিঁয়াজ এক্সট্ৰা আপোনালোকে পিটিকা বনাই কেনেকৈ খাই মই নাজানো কিন্তু আমি কেনেকৈ বনাওঁ প্ৰথমতে ইয়াত শুকান জলকীয়া আমি পিটিকা বনাই লওঁ পিটিকা বনাই ইয়াত এক্সট্ৰাকৈ ৰাখোঁ তাৰপাছত সেইখিনি কঁঠালৰ গুটি গুড়ি কৰি সেইখিনি আনি ইয়াতে এক্সট্ৰাকৈ আমি ইয়াত মিহলাই পিটিকা বনাই খাওঁ সেইটোৱে দেখাই আছোঁ আপোনালোকক my god ইয়া চাওক পিটিকা বনোৱাৰ পাছত এনেকুৱা হয় কঁঠালৰ গুটি পিটিকা আৰু ইয়াত আছে জলকীয়া পিটিকা এইটো চাওক আৰু ইয়াত আছে বন্ধাকবি ভাজি আৰু ইয়াত আছে পানী এতিয়া খাম চাই থাকক আৰু তেও কিবা এটা বস্তু ভাল নহলো ভিডিঅ মই ভাবিছিলো আপুনি ঘৰত টেষ্ট কৰি চাবচোন ভাল লাগিছে ৰিয়েলি আৰু আপুনি যদি কঁঠালৰ গুটি পিটিকা বনাই খাইছে কমেন্ট কৰি জনাব মজা লগতে দালি আছে আৰু একো কাৰণ আছে বন্ধাকবি ভাজি দিবা খাম